হেল্ল ফ্ৰেণ্ডছ, আজি আমি আহিছোঁ গ্ৰন্থমেলালৈ। এয়া গ্ৰন্থমেলাত সোমাব ল'লোঁ। টিকেট সংগ্ৰহ কৰি আমি ভিতৰলৈ গৈ আছোঁ। ব'লক, টিকেটৰ মূল্য আছিলে 10 টকা। টিকেটৰ এটা অংশ এই ড্ৰপ বক্সত ভৰাই দিলোঁ। ইয়াৰ পৰাই আমাৰ ভাগ্য নিৰ্ণয়, আমি লাকি ড্ৰত জিকি যাবও পাৰোঁ, সেইবাবে ভৰাই দিছোঁ। এয়া বৰ্তমান কুইজ কম্পিটিশ্যন হৈ আছে। এয়া আমি দেখা পাইছোঁ আমাৰ মৰমৰ জনপ্ৰিয় অভিনেত্ৰী। এয়া জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱা। তেখেতে দিয়া মন্তব্যসমূহ অকণমান আপোনালোকক দেখুৱাই দিছোঁ। মোবাইলটো দি থওঁ, তাতে নিজৰ কামকেইটাও হয়, সিহঁতেও মোবাইল চাই থাকে। মই মোবাইল চোৱাটো বেয়া বুলি নকওঁ, কিন্তু এটা কথা কওঁ, অভিভাৱক হিচাপে মই এটা কথা অনুভৱ কৰিলোঁ যে কেৱল মাত্ৰ প্ৰত্যেকৰ মাজতে ক'ৰবাত নহয় ক'ৰবাত কিবা এটা দুখ থাকে। বেয়া গুণ বুলি নকওঁ, দুখ গুণৰ সমষ্টিয়ে আচলতে মানুহ। গতিকে সেই দুখবোৰ যাতে আমি ভাল হিচাপে বিশ্বাস কৰিব পৰা প্ৰযোজক বিচাৰি নাপাইছিলোঁ, গতিকে নিজকে প্ৰযোজক হিচাপে সজাই লৈছিলোঁ। কিন্তু সেই ছবিখন যেতিয়া কৰিছিলোঁ, মই আপোনালোকক কওঁ যে সেই ছবিখনৰ শ্যামখৰ শব্দটো মই প্ৰথম বিচাৰি পাইছিলোঁ। সেই ৰাস্তাৰ কাষত যে বুট খাই মেৰিয়াই দিয়া কাগজ এটুকুৰাত মই প্ৰথম পঢ়িছিলোঁ শ্যামখৰ শব্দটো। কাৰণ মোৰ দেউতাই কৈছিলে যে যেতিয়াই যি কাগজ পোৱা পঢ়ি চাবা, হয়তো তাতো তোমাৰ প্ৰয়োজনীয় কিবা কথা থাকি যাব পাৰে। গতিকে মোৰ এনেকুৱা অভ্যাস হৈছিল যে যিয়ে পঢ়ি চাওঁ, কেতিয়াবা চিঙৰা মেৰিয়াই দিয়ে কাগজত, সেইটুকুৰা পঢ়ি চাওঁ মই। ঠিক তেনেদৰে এদিন ৰাস্তাৰ কাষত বুট খাই থাকোঁতে পঢ়িছিলোঁ শ্যামখৰ আৰু তাৰ পাছত 4-5 শাৰী শব্দ, আৰু তাৰ পিছৰ পৃষ্ঠাটো নাছিল, কাৰণ বুট সদায় ফালি ফালি মানে কিতাপৰ পৰা। মাননীয়া আইমী বৰুৱা আৰু সভাপতি ইমৰাণ আহমেদ ডাঙৰীয়াক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। অকণমান সময় এয়া নীলাভ গোস্বামী আৰু জনাক জ্যোতি দত্ত। তেওঁ পুৰস্কাৰ আগবঢ়াইছে কিতাপৰ। কিতাপৰ টোপোলা আগবঢ়োৱা হৈছে দুয়োগৰাকীলৈ, ৰক্তিম অভিনেত। লগতে প্ৰমাণ পত্ৰ, এইটো নগদ ধৰণৰ টোপোলা। লগতে এডুৱেটৰ তৰফৰ পৰা আগবঢ়োৱা হৈছে ৰক্তদীপ কাশ্যপ। আকস্মিক বক্তৃতা প্ৰতিযোগিতাৰ ক শাখাৰ প্ৰথম পুৰস্কাৰ লাভ কৰিছে জ্যোতিৰ্ময় দাস। দ্বিতীয় জিজ্ঞাস বিবেক শৰ্মা, প্ৰথম ৰিপুঞ্জয় কলিতা খ শাখাৰ। বিতৰণ অনুষ্ঠানৰ সামৰণি মাৰিছে আৰু ইয়াৰ পিছতে ক্াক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 া
এতিয়া দেখা পাইছোঁ আমাৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক। আমিও দুখনমান কিতাপ কিনি ঘৰলৈ যাওঁ বুলি ওলাই আহিলোঁ।
শেষত এই ভিডিঅ'টো যিসকলে চাই আছে লাইক শ্বেয়াৰ কৰিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। বাই বাই।